ভাগৱত যাত্ৰা আৰম্ভ হৈছে আৰু এয়া হৈছে ভাগৱত যাত্ৰাৰ দৃশ্য। অসংখ্যসকল ভক্ত আহিছে আৰু ভক্তসকলে যি বৰপেটা সত্ৰৰ পৰা আৰম্ভ কৰিছে ভাগৱত যাত্ৰা আৰু এয়া হৈছে ভাগৱত যাত্ৰাৰ দৃশ্য। বৰপেটা সত্ৰৰ পৰা পোনপ্ৰথমে আৰম্ভ কৰিছিল ভাগৱত যাত্ৰা আৰু গোটেই বৰপেটা বৰবজাৰ বৰপেটাখন ঘূৰি এনেধৰণে নাম প্ৰসংগ কৰি সকলো ওলাই আহিছে। বৰপেটাবাসী আচলতে সকলো ওলাই আহিছে নাম প্ৰসংগ কৰি এনেধৰণে। এয়া হৈছে বৰপেটাৰ দৃশ্য। বৰপেটাৰ সকলো ভক্তিপ্ৰাণ ৰাইজ আজি ওলাই আহিছে আৰু এনেধৰণে খোল গুৰু আসন লৈ ভাগৱত যাত্ৰা এনেধৰণে ভাগৱত যাত্ৰা কৰি আছে। আচলতে আমি সমগ্ৰ দৃশ্য দেখুৱাই আছোঁ। আজি গুৰুজনাৰ যি ভাগৱত যাত্ৰা, গুৰুজনাৰ আজি জন্ম জয়ন্তী কেনেধৰণে পালন কৰা হৈছে? গুৰুজনাৰ বৰপেটা সত্ৰত প্ৰতি বছৰে আজি 575তম জন্ম উৎসৱ, গতিকে প্ৰতি বছৰে এনেকৈ তিনিদিনীয়া কাৰ্যসূচী আমি বৰপেটা সত্ৰত পৰিচালনা সমিতিৰ উদ্যোগত পালন কৰা হয় আৰু এইবাৰো আমি তাৰে ব্যতিক্ৰম কৰা নাই। ধুমধামেৰে এইবাৰো আমি তাৰে দ্বিতীয় দিনাৰ কাৰ্যসূচীত এই ভাগৱত শোভাযাত্ৰা ভাগৱত শোভাযাত্ৰা কৰি আছে। বৰপেটা সত্ৰৰ পৰা সকলো বাপ বান্ধৱ উলিয়াই আহিছে। বৰপেটা সত্ৰৰ ডেকা সত্ৰীয়া বাপ আহিছে। বাপ আজি গুৰুজনাৰ জন্ম জয়ন্তী উপলক্ষে ভাগৱত যাত্ৰা কৰি আছে, সকলো ওলাই আহিছে। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 575 সংখ্যক আবিৰ্ভাৱ মহোৎসৱ উপলক্ষে বৰপেটা সত্ৰৰ তৰফৰ পৰা আজি গোটেই বৰপেটা নগৰখন ভাগৱত ভ্ৰমণ কৰি কৰি আহি ঘূৰি ঘূৰি এতিয়া সত্ৰ মুখে আমি যাই আছোঁ। গতিকে এনেকুৱা বৃহৎ গোটেই বৰপেটাবাসী ৰাইজৰ লগতে অসমৰ বিভিন্ন ঠাইৰ পৰা আমাৰ এই শোভাযাত্ৰাত আহি অংশগ্ৰহণ কৰিছে। আমি সকলোৰে সেৱা কৰি ধৰিছোঁ, সকলোকে আমি সকলোৰে পৰা আমি আশীৰ্বাদো বিচাৰিছোঁ যাতে ভৱিষ্যতলৈ আৰু আমি গুৰুজনাক এনেদৰে সৃষ্টিত আজি আগুৱাই নিব পাৰোঁ, এনেদৰে গুৰুজনাক আমি বিকশিত কৰিব পাৰোঁ, সেইটো আমি গুৰুজনাৰ পৰা আশীৰ্বাদ বিচাৰি আজি শোভাযাত্ৰা নহৈছোঁ। গুৰুজনাৰ সৃষ্টিৰাস্তিক এনেধৰণে বিকশিত কৰাৰ কাৰণে, আগবাঢ়ি যোৱাৰ কাৰণে এনেধৰণে সকলো ওলাই আহিছে। আজি আইসকল, বাপ বান্ধৱসকল, প্ৰতিজন লোকে ওলাই আহিছে, বৰপেটাবাসী ওলাই আহিছে আৰু এনেধৰণে পৰিভ্ৰমণ কৰি আছে। শ্ৰীমন্ত শংকৰদেৱৰ জন্ম উৎসৱৰ কাৰণে আমাৰ প্ৰচেষ্টা কৰিছে, ইয়াত বহুত ভাল লাগিছে আমাৰ। আৰু আমি এনেধৰণে আগুৱাই যাম, গোটেইখিনি দৃশ্য দেখুৱাই আছোঁ। বৰপেটা সত্ৰৰ পৰা আচলতে আজি যি নাম প্ৰসংগ কৰি প্ৰতিজন লোক ওলাই আহিছে আৰু আইসকল দেখিছে, প্ৰতিজন লোকে এনেধৰণে নাম কীৰ্তন কৰি ওলাই আহিছে। আইসকল আহিছে, বাপুসকল আহিছে আৰু ৰাস্তাৰ যি দূৰকাষে সমগ্ৰ বৰপেটাবাসী এনেধৰণে দূৰকাষে থিয় হৈ এই যি গুৰুজনাৰ প্ৰতি যি গুৰুজনাৰ বিষয়ে যি গুৰুজনাৰ যি কৃষ্টি সংস্কৃতি আগুৱাই নিয়াৰ ক্ষেত্ৰত যি যেনেধৰণে আগবাঢ়ি যাব লাগে আচলতে সকলো লোক আগবাঢ়ি আহিছে আৰু এনেধৰণে প্ৰচেষ্টা কৰি ৰাতিপুৱা বৰপেটা সত্ৰৰ পৰা যি ভাগৱত শোভাযাত্ৰা, এই ভাগৱত শোভাযাত্ৰা কৰি আহিছে। এনেধৰণে আজি যি বৰপেটা সত্ৰ দ্বিতীয় বৈকুণ্ঠপুৰী বৰপেটা সত্ৰ হৰিনামৰীতে মুখৰিত হৈ পৰিছে।